জয় জয় দন্তবক্র বীরর জয় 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 অতিশ্বরময় নাম মোর দন্তবক্র সমগ্র ধরনীর মাঝে নাই আমার কোন কবির অহিমবীরত্তরে কতবার আমার বীর রুদ্ধচারী রাজন্দ মন্ডলী করিল অতি নিহংসভাবে অতন্তর কথালুয়ে শেষটির বুকু কোন বীরেই করিব নোৱাৰিলে পরাস্ত আমার বীরত্বর কথা শুনি কম্পমান হয় রূপী আখ্যা দিয়ে আমার এই প্রতিদ্বন্দ্বী নিপতি সকলে আমার অসীম শক্তির পদ বিয়ার ক্ষমতা নাই কোনো জনের এই জগত আমার দুরন্ত বীরত্ব দিব্য তিরঙ্গার সৃষ্টি করেছে আকাশে পতাহে আর পৃথিবীর জীবন খন্ত অন্ধকার নিম্মজিত আজি কেবল আমার বাবে অতিশ্বর এই কলিঙ্গ রাজ্যর যদি মোর বীরত্বর কথা শুনি কম্পমান হয় পৃথিবীবাসী তথাপি মোর মন আজি বড় শান্ত এনে রূপ করিলা তোমার চিন্তার কারণ কৰিছো প্ৰতিজ্ঞাময় তোমাৰ সন্মুখত নোহে যদি খাদ্য দিয়ে ব্যৰ্থ মই লবি মন্ত্ৰ দন্তবক্ৰৰ নাম
অপর প্ৰতিশোধ আশ্ৰয় আশ্ৰয় লৈছো মাতি মুখৰ কোলাত এই রহল কিস্তর চিন্তা উমানদার বহবতী হই তুমি নকরিবা 8 মাস লাগা এই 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 দুর্বার কবর করা কি তুমি খরাগর রাজা ইন্দাত কই পটি পটি তকালে তুমি কিন্তু দাদা কৃষ্ণর নাম লুপ্ত করিবার ভাবে কৃষ্ণর নাম লুপ্ত করিবার ভাবে কৃষ্ণর ভক্ত সকলক বন্দী কৰি আনি অবিশান্ত ভাবে কঠোৰ শাস্তিৰ কৰিছো কৰে কৃষ্ণ নাম উচ্চাৰণ এই জিভা কৰাছে আৰু যে চকুৰে সিহঁতি কৰে কৃষ্ণ অৰ্চন বন্ধ যে হাতেৰে সিহঁতি কৰে কৃষ্ণ অৰ্চন বন্ধন এই চকু এই উঘালি আনি শিয়ালে কৃষ্ণ কৃষ্ণ এটা তিস্তুচ্ছ ক্ষুদ্ৰ মানৱ মাত্ৰ মূৰ্খ এই পৃথিৱীৰ মূৰ্খ মানৱৰ পৰা অল্প সন্মান পাই মিছা গৰ্বে গৰ্বিত হৈ কৰিছে অহংকাৰৰ উচ্চ চূড়া প্ৰলয়ৰ দাবনা জ্বলিব চিৰাই ধ্বংস হ'ব যাদৱ ভূমি ধ্বংস হ'ব সোণৰ তাৰকা জ্বলিব সীতাৰ জয় উঠিব টপ টপ কৈ কান্দোনৰ দ্বাৰকাৰ নগৰ কৃষ্ণৰ সমে যাদৱ এটি দুটি কৰি কম্পিত কৰি মহাবীৰ দন্তবক্ৰ বিশ্বজয় দন্তবক্ৰ ধৰিলে মহাতৰংগৰ সৃষ্টি কৰি ৰুদ্ৰ চাকে অহংকাৰী যাদৱ নীলজ্জ কৃষ্ণ সাৱধান আদের গাছ করে দুই ভাইয়ে কৃষ্ণর জীবন ওরা চৈধনী মেদিনী কপাল জয় দন্তবক্র বীরর জয় জয় দন্তবক্র বীরর জয় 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 জিদি থেই দেখাও জিদি থেই দেখাও জিদি থেই দেখাও হেই জিদা কিতা তাকিদা কিতা পাপা কিতা জিদে কিতা হেই
মোরি অতি আনন্দর দিন মিত্র মোরি খালিব রাসনে ইন্দ্র সহ ৩৩ কোটি দেবতা করিলে সরে গরে পরা ইন্দ্রই ভাবিছিল অমরত্ব লবে সরে গরে সিংহাসনত বহি কৰিব পাৰিব শাসন এই মানৱ জাতিৰ ওপৰত কিন্তু আজি তাৰ ওলোটাহে হ'ল ইন্দ্ৰ হ'ল পথৰে ভিখাৰী অৰণ্যৰে নিবাসী ধন্য ধন্য সৌভাৱতী উপযুক্ত মিত্ৰ তুমি এই কলিংগ নিপতি ধরো! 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 বন্দীশালত প্ৰেৰণ নকৰি ইয়াত অনাৰ কাৰণ ধরো! ই বামুনে রাজসভাকে উলঙ্ঘা করে কৃষ্ণর নাম করিছে কীর্তন ইমানে নহয় দাদা ইয়ার নেতৃত্ব দেই বন্দীশালার সমস্ত বন্দীয়ে কৃষ্ণর নাম করিছে কীর্তন কলভদ্রে এই নেক্রেন ব্রাহ্মণর ইমান খা কিয় কৰিলি তই মোৰে আজ্ঞা উলংঘ কিয় কৰিছ তই কৃষ্ণ নাম শ্ৰৱণ যিজনে বিষ্ণু নাম নলয় তেওঁৰ জীৱনত কোনো অৰ্থ নাই ৰাজন তেওঁৰ জীৱনত কোনো অৰ্থ নাই আৰু মই যদি কৃষ্ণ নাম বন্ধ কৰোঁ ব্যৰ্থ হ'ব মোৰ জীৱন ধাৰণ হে কৃষ্ণ হে ৰাজন আপুনিও কৃষ্ণৰ নাম অপশাকে পুণ্য লাভ কৰিব আপোনাৰ কলে ৰাজ্য। মূৰ্খ মই দন্তবক্ৰই কৃষ্ণ নাম কৰিব লাগে কৃষ্ণক নিদান নকৰিব ৰাজন কৃষ্ণক নিদান নকৰিব কৃষ্ণ শ্ৰী বিষ্ণু অৱতাৰ তাৰ বাবে মই এই দুখী ৰাজন মোক এই শাস্তি প্ৰদান কৰক ৰাজন মোক এই শাস্তি প্ৰদান কৰক তথাপিতো মই মুখৰ পৰা মূৰ্খ ব্ৰাহ্মণ কৃষ্ণ কৃষ্ণ নাই তোৰ ওপৰে হৰে প্ৰয়োজন মই দিছো তোক এই ৰূপৰে খৰচ ধৰি কৃষ্ণ নাম পৰিহাৰ তোক এৰিব পাৰো এটি ক্ষণে হে প্ৰভু কি কৰিছা ৰক্ষা কৰা কৃষ্ণ মুখ বন্ধ করে পাখন্দ কৃষ্ণ মুখ বন্ধ করে পাখন্দ হে কৃষ্ণ ৰক্ষা কৰা এই মুক্তি মুক্তি মোক নালাগে ৰাজন মুক্তি মোক নালাগে তথাপিতো মই কৃষ্ণৰ নাম মুখত বন্ধ কৰিব নোৱাৰো এই যদি মই কৃষ্ণ নাম বন্ধ কৰো চিৰদিনলৈ এই নৰকৰ দুৱাৰ খুলি ৰাখিব নোৱাৰো ৰাজন খুলি ৰাখিব এতিয়াই কৰ
তোরা জিহ্বা ছেদন। এই বাংলা মূৰ্খ ব্ৰাহ্মণক মোৰ সন্মুখৰ পৰা লৈ যোৱা। কৃষ্ণ তই সেই সুদূৰৰে পৰা তোৰ ভক্তক এইদৰে অত্যাচাৰ কৰিছো মই দন্ত কৃষ্ণৰ ভক্ত অত্যাচাৰ অনাচাৰে মোৰ জীৱনৰ মূল প্ৰাণ। যাওঁ মই কৰ্তব্যত অগ্ৰসৰ। ঘন ঘোর অন্ধারে মেলিছে মেদিনী। বাউ বাহু বাউ চকু কপিছে মোৰ ঘনাই। কোনোবাই যেন মাতিছে মোক দন্তবক্ৰ মোৰ কাষলৈ কি কৰো ক'ত যাওঁ? বিদুৰ অতি গুৰুত্ব সম্ভৱ আনিছো দাদা। শুনিলে সুখ স্তব্ধ হব তোমাৰ প্ৰাণ। সংবাদ আনিছা হয়, যে সংবাদ শুনিলেই দন্তবক্ৰৰ কঠিন হৃদয়ত সুকৰি ঢৌ উঠিব। কোৱা ভাই পলম নকৰি। আমাৰ পৰম মিত্ৰ শিশুপাল আৰু খালবৰাজ নাই এই সংসাৰত। মিছা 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 কথা দাদা, এই কথা নহয় মোৰ বিশ্বাস কৰাবে। অতি সঁচা কথা। পূৰ্বৰ আকাশত ভাস্কৰ উদয় হোৱাৰ দৰে ই এটা সঁচা সংবাদ দ্বাৰা মিত্ৰ খালবক বদিলে কৃষ্ণই পাণ্ডৱৰ সমুখ যুদ্ধত আৰু খালবৰাজা বদিলে সন্মুখ সমৰত। কিন্তু খালবজে মহাদেৱৰ ওপৰত অজয় আছিল। বুজিলো সেই দেৱতা মিলিত এই কৃষ্ণৰ লগত। কৃষ্ণ ইয়াৰ প্ৰতিশোধ নলওঁ চৰি মই জগতে ধিক্কাৰি দিব মোক। জীৱনৰ জয় যাত্ৰা নহ'ব সফল। সেই হেতু মিত্ৰ হত্যাকাৰী ৰাখাল কৃষ্ণ
দেখুৱাও জগত আবার হত্যাকাৰীৰ কিমান কোরা কোরা চৈতনি মে তিনি কপাল একে আমি করিম দ্বারকা জয় দন্তবক্র বীরর জয় জয় দন্তবক্র বীরর জয় জয় দন্তবক্র বীরর জয় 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 হেই দাম হেই আপনা হেই আদি রপ্তা গীতা জিদি হেই আরে শুদ্ধ যাত্রা করি চলে দ্বৈত বীর গণ হৰি আৰে দ্বৈত বীৰ গণ সঙ্গে চলে ভাবি গণ দেখৰ হৰি আৰে ভুৱন শুদ্ধ যাত্ৰা কৰি চলে দ্বৈত বীৰ গণ হৰি আৰে দ্বৈত বীৰ গণ আরে পদ ভরে বহুব বিকমে ধরা ধর হরি আরে কমে ধরা ধর শত্ৰু আহি দ্বাৰকাত হব উপস্থিত অতি আচৰিত পলমৰ নুহে প্ৰয়োজন অগ্ৰসৰ হোৱা উচিত আমি শত্ৰুক বাধা দিবৰ বাবে কৃষ্ণ কি চাচা যাদৱ বীৰগণ আক্ৰমণ কৰা এই হোক তেন্তে কৃষ্ণ তোক তোক বদিবৰ হেতু জমৰূপে উপস্থিত হৈছো মই দন্তবক্ৰ কৃষ্ণ কৃষ্ণ ঐ তেন্তে সেই ৰসালে কৃষ্ণ তোৰ আজি জীৱনৰ অন্তিম সময় হ'ল সমাগত ধারণ করিল মই তোর জয় কদা তোর জীবন লীলা হব সমাপন কৃষ্ণক নাশ কৰাটো নহয় ইমান সহজ ময়ো ধৰিলো এই কৌমদকীকতা আত্মৰক্ষা কৰ মূৰ্খ বেশ তেন্তে সেই হল হিবাচক শ্রী কৃষ্ণ হাতে আজি দৈত্য হব বধ দৈত্য হব বধ হেই দাসও হেই দাও দাদা গীতি ধেরি দিতা ধেরি তা ধেতা দাদা গীতি জিদি হেই এই বাজক দবা বাজক খংখ বাজকে বাবা বাজকে বাজক কুল তাল বাজকে ধুল তাল এই শ্রী কৃষ্ণ হাতে আজি এই শ্রী কৃষ্ণ হাতে আজি দৈত্য হব বধ দৈত্য হব বধ হেই গিরি গিরি হেই গিরি গিরি হেই গিরি গিরি হেই গিরি গিরি দাও গিরি গিরি দাও গিরি
তোমাক হে নাৰায়ণ মোৰ আজি 3 জন্ম শেষ ওম হৰি কৰ্তব্যত হোৱা গ্ৰহণ ময়ো নিজ কৰ্তব্যত ভংগ